নমস্কাৰ স্বাগতম জনাইছো মোৰ অন্য এটি ভিডিঅ'লৈ আজি মই ভিডিঅ'টোত ক'বলৈ লৈছো এনেকুৱা পাঁচটা পদ্ধতিৰ কথা যি পাঁচটা পদ্ধতিৰ সহায়ত আপোনাৰ শিশুটোৱে ইংৰাজী যিকোনো শব্দ বা যিকোনো সেন্টেন্স অতি সহজে পঢ়িব পাৰিব তো ফাৰ্স্ট অফ অল ইংৰাজী ৰিডিং কৰিবলৈ হলে তো ফনিক্সটো লাগিবই যাৰ ওপৰত মই অলৰেডি ভিডিঅ' বনাই থৈছো তো তেতিয়া নেক্সট আহিল আপোনাৰ ব্লেন্ডিং আৰু ডায়াগ্ৰাফছ আজি মই কম ব্লেন্ডিং আৰু ডায়াগ্ৰাফছ কিছুমান ইংৰাজীত এনেকুৱা এলফাবেটছ আছে যাক জোৰা লগাই আমি শব্দ ৰিডিং কৰিব পাৰো ইয়াত বাবলছ ৰিলেটেড মই এনেকুৱা ফনিক্স আগতে পঢ়ুৱাইছো গতিকে এইটো জনাৰ হিমান প্ৰয়োজন নাই যদিহে ইয়াৰ ওপৰত কিবা কনফিউজ আছে তেতিয়া হলে মোৰ আগৰ ভিডিঅ'টো চাই লব এইটো বাবল ৰিলেটেড সিভিসি ওয়ার্ডস হয় এই গটেকিটা এনেকে মই কৰি থৈছো নেক্সট আপোনাৰ আহিল ব্লেন্ডিং ব্লেন্ডিংৰ ওপৰত এনেকুৱা কমন ব্লেন্ডিং কিছুমান মই এনেকুৱা ধৰণে দুটা কনসনেন্ট লগ লগাই কেনেকুৱাকে শব্দ গঠন কৰিব পাৰি মই এক্সাম্পলৰ সহায়ত ইয়াত লিখি উলিয়াইছো ব্লেন্ডিং মানে হল যিকোনো দুটা কনসনেন্ট বা ভাৱেলছ লগ লগাই এটা শব্দ জুৰুৱা যেনেকুৱাকে এতিয়া ইয়াত দেখিছে কনসনেন্ট দুইটা কনসনেন্ট আছে বি এল ব্ল সি এল ক্ল এফ এল ফ্ল জি এল গ্ল পি এল প্ল ব্ল ক্ল ফ্ল গ্ল প্ল এই কেইটাৰ লগত কেনেকুৱাকে বেলেগ ভাৱেলছ বা কনসনেন্ট ব্যৱহাৰ কৰি শব্দ গঠন কৰিব পাৰি এইবিলাক আপোনাৰ শিশুটোক ভেকেশন টাইমত এনেকুৱা ধৰণৰ শব্দ এক্সাম্পলৰ সহায়ত শিকাব ব্লু ব্লাড ব্ল্যাক ব্লক ব্লেড ব্লাউজ এনেকুৱা ধৰণে তেওঁলোকক কৰিব দিব নেক্সট আপোনাৰ আহিল diagraphs word diagraphs related words diagraphs words হৈছে কিছুমান এনেকুৱা শব্দ যি শব্দ মানে কনসনেন্টৰ কিছুমান কনসনেন্টৰ লগত এই শব্দটো যদি জোৰা লগোৱা হয় ইয়াৰ এটা নতুন উচ্চাৰণ আহি যায় ইয়াৰ উচ্চাৰণ নতুন আহি যায় গতিকে এইটো শিশুৰ কাৰণে খুবেই দৰকাৰী হয় এই বস্তুটো যদি শিশুৱে শিকিব নোৱাৰে তেওঁলোকে ইংৰাজী ৰিডিং কৰাত বহুত কনফিউজ হোৱা দেখা যায় গতিকে এইটো আপুনি শিকাবই আপোনাৰ শিশুটোক সিৰ কাষত যদি এইচ হয় তেতিয়া কি হয় ছ উচ্চাৰণ হয় ছ ঠিক তেনেদৰে এছৰ ওচৰত যদি এইচ থাকে এইটোও ছ উচ্চাৰণ হয় তাৰপিছত পি এইচ থাকিলে ফ উচ্চাৰণ হয় পিৰ ওচৰত এইচ থাকিলে আমি ফ উচ্চাৰণ কৰো ঠিক তেনেদৰে ডব্লিউৰ ওচৰত এইচ থাকিলে হ উচ্চাৰণ কৰো নেক্সট আপোনাৰ টি এইচ টিৰ ওচৰত এইচ থাকিলে কি হয় থ উচ্চাৰণ হয় থ তাৰপিছত কিন্তু টি এইচৰ ওচৰত টিৰ ওচৰত এইচ থাকিলে আন এটা দ উচ্চাৰণ হয় দ গতিকে এই পাৰ্থক্যবিলাক তেওঁলোকক দেখাই দিব কোনটো শব্দৰ লগত থ উচ্চাৰণ হয় কোনটোৰ লগত দ উচ্চাৰণ হয় তেওঁলোকক এইবিলাক আজৰি সময়ত বহুত সময় কৰিবলৈ দিব বা পঢ়িব দিব ডাঙৰকে তেতিয়া তেওঁলোকৰ এইটো অতি সহজে মনত ৰৈ যাব তেতিয়া খেলিমেলি সৃষ্টি নহয় শব্দ মাততে তেওঁলোকে দেখিলেই গম পাই যাব যে এইটো শব্দ এনেকুৱা ধৰণে উচ্চাৰণ কৰে নেক্সট আপোনাৰ আহিল ট্ৰিকি ওয়ার্ডস হৈছে আপোনাৰ আমাৰ ইংৰাজী এলফাবেটছৰ যে আৰটো এই আৰটো উচ্চাৰণ কৰোতে বহুত জোৰ দিব লগা হৈ যায় এইটো শিশুৰ কাৰণে কঠিন হয় এই আৰটো যদি আপোনাৰ বেলেগ কনসনেন্টৰ লগত ব্যৱহাৰ কৰা হয় তেতিয়া হলে ইয়াৰ এটা জোৰ দিয়া ধৰণৰ উচ্চাৰণ হয় জিভাখন যেনেকৈ জোৰ দি কৈ পেলাই যিকোনো উচ্চাৰণ কৰো আমি সেই ৰ উচ্চাৰণটো তেনেকুৱাকে এটা ট্ৰিকি শব্দৰ সৃষ্টি হৈ যায় এইটো শিশুৰ কাৰণে খুবেই ইম্পৰ্টেন্স হয় তো এই ৰিলেটেডছ মই কিছুমান শব্দ এনেকুৱাকে এক্সাম্পলৰ সহায়ত লিখি উলিয়াইছো এইটো ব্ৰ ক্ৰ দ্ৰ ফ্ৰ গ্ৰ প্ৰ আৰু এন জি থাকিলে কি হয় উচ্চাৰণ ঙ উচ্চাৰণ হয় এইটো তেওঁলোকক যদি এক্সাম্পলৰ সহায়ত নিশিকায় তেতিয়াহ'লে তেওঁলোকে এইটো শিকাত বা কেনেকুৱা ধৰণে উচ্চাৰণ কৰিব তেওঁলোকে এইটো বুজি উঠাত
অলপ টান হ'ব গতিকে তেওঁলোক এনেকুৱাকৈ এক্সাম্পলৰ সহায়ত কিং ৰিং উইং এনেকুৱাকৈ ইং য'ত ইং ব্যৱহাৰ হয় এন জি থাকিলে ইং যে ব্যৱহাৰ হয় এনেকুৱাকৈ তেওঁলোকক ৰিডিং কৰি দেখুৱাব তাৰপিছত কিউ ইউ কিউৰ এইটো কিউ ইউ থাকিলে কিউ উচ্চাৰণ হয় এইটো এক্সাম্পলৰ সহায়ত এনেকুৱাকৈ মই লিখি উলিয়াইছোঁ কিউ আৰু ইউ থাকিলে কুই কুই উচ্চাৰণ হয় কুই এইটো কিউ ওচৰত ইউ আছে এনেকুৱাকৈ কিউ ইউ থাকিলে কুই কুই উচ্চাৰণ হয় ঠিক তেনেকুৱাকৈ এইবাৰ মই বেলেগ কেইটামান শব্দ লিখি উলিয়াইছোঁ এয়া হৈছে ভাৱেলছৰ যে লং চাউণ্ড ব্যৱহাৰ কৰি কিছুমান শব্দ গঠন কৰা হয় তেনেকুৱা ধৰণৰ এই শব্দ মই লিখি উলিয়াইছোঁ এইটো শিশুৰ কাৰণে বহুত ইম্পৰ্টেঞ্চ হয় তেওঁলোকে এই এনেকুৱা ধৰণৰ শব্দ দেখিলে তেতিয়াহে গম পাব যে বাবুলছৰ ইয়াত লং চাউণ্ডটো ব্যৱহাৰ হৈছে বা ক'ত বাবুলছৰ শ্বৰ্ট চাউণ্ডটো ব্যৱহাৰ হৈছে ক'ত লং চাউণ্ডটো ব্যৱহাৰ হৈছে এনেকুৱা ধৰণৰ শব্দ পঢ়িলেহে তেওঁলোকে ডিফাৰেঞ্চটো বুজি উঠিব তো ইয়াত চাওক মই বাবুলছৰ লং চাউণ্ড চি এ কে ই কেক কেকটোত বাবুলছৰ যিটো অৰিজিনেল চাউণ্ড যিটো অৰিজিনেল এৰ এই বাবুলছৰ এৰ চাউণ্ডটোৱে ইয়াত ব্যৱহাৰ হৈছে কেক প্লেট টেবুল ৰেইন ফেচ ডে এইবিলাকত বাবুলছৰ অৰিজিনেল চাউণ্ডটো ব্যৱহাৰ হৈছে এই অৰিজিনেল চাউণ্ডটোকে বাবুলছৰ লং চাউণ্ড বুলি কোৱা হয় আৰু এটা আমি বেলেগ ধৰণে আগতে পঢ়িছোঁ ফনিক্সত এ সেইটো হৈছে বাবুলছৰ শ্বৰ্ট চাউণ্ড ঠিক তেনেদৰে ইৰ পঢ়িছিলোঁ এ কিন্তু ইয়াত অৰিজিনেল চাউণ্ডটো ব্যৱহাৰ হৈছে মানে বাবুলছৰ লং চাউণ্ড ব্যৱহাৰ হৈ এইবিলাক শব্দ গঠন হৈছে গতিকে তেওঁলোকৰ শিশুৰ কাৰণে এই বস্তুটো খুবেই ইম্পৰ্টেঞ্চ হয় তেতিয়াহে তেওঁলোকে ডিফাৰেঞ্চটো বুজি উঠিব ই ইগল আৰ ইয়াৰ লিভ ইট পি ঠিক তেনেদৰে এইকেইটা গোটেইকেইটা মই এনেকৈ লিখি উলিয়াইছোঁ নেক্সট এছ ৰিলেটেড কিছুমান চাউণ্ড আছে বা শব্দ আছে এছ চাউণ্ড ৰিলেটেড কিছুমান শব্দ হৈছে এনেকুৱা এছৰ ওচৰত যদি চি ব্যৱহাৰ কৰোঁ কি উচ্চাৰণ হয় স্ক উচ্চাৰণ হয় আৰু এইটো এছৰ ওচৰত কে ব্যৱহাৰ কৰিলেও স্ক উচ্চাৰণ হয় কি শব্দত এনেকুৱা ধৰণৰ স্ক উচ্চাৰণ হয় বা এছৰ ওচৰত এম ব্যৱহাৰ কৰিলে স্ম এই এছটোৰ ওচৰত কিছুমান এলফাবেটছ এনেকুৱাকৈ লগ লাগিলে এটা ডিফাৰেণ্ট এটা চাউণ্ড সৃষ্টি হয় এই চাউণ্ড সৃষ্টি কৰি শব্দ কেনেকৈ গঠন কৰিব পাৰি বা কি শব্দত এনেকুৱা ধৰণৰ চাউণ্ড ব্যৱহাৰ হয় এনেকুৱাকৈ মই লিখি উলিয়াইছোঁ তেওঁলোকক এইবিলাক বাৰে বাৰে ডেইলি আজৰি সময়ত ডাঙৰকৈ পঢ়িব আৰু লিখিব দিব অতি সহজভাৱে খুব ধুনীয়াকৈ তেওঁলোকৰ মনত এইটো ৰৈ যাব আৰু পিছলৈ তেওঁলোকৰ এইটো খেলি মেলিৰ সৃষ্টি নহ'ব স্কেল স্ক্ৰাব স্ক'ৰ স্কিন এইটো স্কিল স্কিন স্কিপ স্কাই এনেকুৱা ধৰণে ডাঙৰকৈ তেওঁলোকক পঢ়িব দিব তাৰপিছত ইংৰাজী আমাৰ ইংৰাজী বৰ্ণমালাত ই এনেকুৱা ধৰণৰ ইটো হৈছে এনেকুৱা ধৰণৰ এটা মেজিক ৱৰ্ডছ বুলি কোৱা হয় যি নেকি এটা পাৰ্টিকুলাৰ এটা শব্দৰ পিছত বহি এটা নিউ শব্দৰ সৃষ্টি কৰে সেইকাৰণে ইটো কোৱা হয় মেজিক ৱৰ্ড ইয়াত দেখিছে মেনটো এটা হৈছে পাৰ্টিকুলাৰ বেলেগ শব্দ ইয়াৰ লাষ্টত কি হৈছে ই ব্যৱহাৰ হয় মেন ব্যৱহাৰ হৈছে এটা নতুন শব্দ গঠন কৰিছে আৰু ইয়াৰ এটা খুবেই দৰকাৰী লক্ষণ হৈছে কি ইয়াত সদায় যিটো অৰিজিনেল চাউণ্ড সেইটো লং চাউণ্ডটোহে ব্যৱহাৰ হয় দেখিব যি শব্দৰ লাষ্টত ই থাকে তাত সদায় বাবুলছৰ অৰিজিনেল চাউণ্ডটোহে ব্যৱহাৰ হয় যেনেকুৱাকৈ ইয়াত দেখিছে কেপ CAP কেপ ইটো যোগ হৈ কি হৈছে কেপ এ কেপ ইয়াৰ অৰিজিনেল চাউণ্ডটোৱে ইয়াত ব্যৱহাৰ হৈছে এইটো দেখিছে পিপ ই যোগ হয় পাইপ আইৰ উচ্চাৰণ আইয়ে হৈছে আই পাইপ ঠিক তেনেকুৱাকৈ এনেকুৱা ধৰণৰ এইটো বাচ্চাৰ কাৰণে বহুত দৰকাৰী হয় আৰু ঠিক তেনেদৰে
চিৰো দুটা সাউন্ড আছে কোনটো শব্দত কেনেকুৱাকে কিছুমান হাৰ্ড সাউন্ড হয় কিছুমান শব্দত সফট সাউন্ড হয় এই ডিফাৰেন্সটো কি শব্দত তেওঁলোকে স পঢ়িব ক পঢ়িব এইটোও তেওঁলোকৰ কাৰণে বহুত দৰকাৰী হয় এয়া মই গুটেইটা পাঁচটা পদ্ধতি আজি শিকালো এয়া আছিল মোৰ আজিৰ ভিডিওটোৰ বিষয়বস্তু যদিহে অলপ হলেও কিবা শিকিব পাৰিছে তেতিয়া হলে মোৰ ভিডিওটো লাইক কৰিব চেনেলটো শেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থ্যাংক ইউ ফৰ ওয়াচিং